কি যে এখন বাইকৰ এইটো প্ৰব্লেমেই হয় পটকৈ বন্ধ হৈ যায় তো নমস্কাৰ সকলোকে এণ্ড ৱেলকাম বেক টু মাই চেনেল তো মই আছোঁ সেই এতিয়া ঘৰত বহুত দিন হ'ল ডিব্ৰুগড়তে আছিলোঁগৈ তো আজি আহি গ'লোঁ মই ঘৰত আৰু এতিয়া পূৰা 5 তাৰিখলৈকে মই থাকিম ঘৰতে কাৰণ আমাৰ 5 তাৰিখে আছে কীৰ্তন আৰু সেই কীৰ্তনত কাম লাগিব লাগে তো সেইটো কাৰণে তো এতিয়া টেঙাত গৈ আছোঁ মোৰ মানে বাইকখন আমি যোৰহাটত গৈছিলোঁ পৰহি যোৰহাট গৈছিলোঁ তো যোৰহাটত যাওঁতে গোটেই ধূলি ন ৰাস্তাটো মাজে মাজে পুৰা ধূলি লেতেৰা হৈ আছে পিছফালে গোটেই লেতেৰা তো সেইটো কাৰণে বাইকখন চফা কৰি ধুৱাই আহোঁগৈ আৰু লগতে ৰিলো বনাম মই আৰু হিমনো টেঙাটতে আছোঁ বুলি কৈছে ভালেই হ'ব মোৰ ভিডিঅ' ৰেকৰ্ড কৰিবলৈ কোনোবাটো আছে তো এতিয়া হিমন ক'ত আছে এইটো দেখাই নাই দেখোন তো ই ফোনে উঠোৱা নাই ক'ত গ'ল আৰু একো নাই ব'লক আহিবলৈ তাতে যাওঁ আৰু আগফালে বহুত ভিৰ দেখিছোঁ দেখোন কিবা হৈ আছে নেকি মেডাম মেফি তো ধুনীয়াকৈ আপোনালোকেও চাই লওক মেডাম মেফি প্ৰচেছন গৈ আছে এতিয়া প্লিজ ভিৰ নহ'লে হয় কাৰবাছ কালি কি হ'ল কালি বাইকখন ধোৱা বুলি আছিলোঁ আধা ধোৱা হৈ গ'ল কাৰেণ্টে গুচি গ'ল তো সেইকাৰণে আজি আহি গৈছোঁ নহ'লে কালিয়ে ধোৱা হ'লহেঁতেন বাইকখন কাৰেণ্ট আছেনে ধুৱাই দিয়া তেতিয়াহ'লে আকৌ অকল পানী মাৰি দিয়া তো বাইকখন ইয়াতে ধুৱাই লওঁ তাৰপিছত যাওঁ অলপ গ্ৰাফিক্সৰ দোকানত যাওঁ তো বাইকখন ধোৱা হৈ গ'ল পুৰা চিকচিকীয়া হৈ আছে এতিয়া যাওঁ গ্ৰাফিক্সৰ দোকান অলপ গ্ৰাফিক্স মাৰোঁগৈ মানে ষ্টিকাৰ এটা লগাওঁগৈ আৰু গ্ৰাফিক্স মানে কি বুলি কয় মোৰ পিছফালে চকাটোত প্ৰ' ডিস্ক লগাই থৈছোঁ এই চকাৰ মাজত যোনটো এটা কভাৰ থাকে যে প্লেট নিচিনাকৈ লাগি থাকে তো সেইটো লগাই থৈছোঁ মোৰ চকাত তো তাতে অলপ খালী লাগি যায় কিবা এটা লিখিকৈ এনেই ষ্টিকাৰ এটা মাৰোঁ বুলি ভাবিছোঁ তো সেইটোৱে লগাবলৈ যাওঁ ব'লক আৰু য'ত লগাবলৈ যাওঁ তাৰ পৰাই কিনিছিলোঁ আপোনাৰ অনলাইনটো পায় কিন্তু ইয়াৰ সিহঁতে অফলাইনতো পাই গৈছোঁ বাৰু সেইটো কাৰণে কিনি লৈছোঁ ভালেই এনেকৈ অফলাইনত যদি পাই যাওঁ আহি গ'লোঁ দেই আজি আকৌ ষ্টিকাৰ মাৰি দিওঁ কিবা হ'ব নাই এতিয়া ক'ত যোৱা এইটো এক্সট্ৰা লগোৱা আছে তো আপোনালোকক এবাৰ প্ৰ' ডিস্কখন দেখাই দিছোঁ তো বক্সৰ ভিতৰত এই দুখন প্লেট থাকিব তাৰপিছত নট বল্ট দিয়া থাকিব আপোনালোকৰ কাৰণে আৰু এনেকৈ লগাব লাগিব আৰু একদম ইজি লগাবলৈ অকল জাষ্ট লগাব লাগে নট টাইট কৰিব লাগে সিমানে তো এইখন হয় প্ৰ' ডিস্ক ইয়াতে লগাইছিলোঁ মজাকৈ লাগি আছে আৰু দেখিবলৈ লুকছটো ভাল লাগে দূৰৰ পৰা তো ইয়াত চব প্ৰ' ডিস্ক ষ্টকত এতিয়াও আছে যদি ডিব্ৰুগড় তিনিচুকীয়া ক'তো নাই তো টেঙাহাটী ইয়াৰ পৰা লৈ ল'ব পাৰিব আপোনালোকে তো মোৰ বাইকখনৰ কামটো হৈ আছে তো ইয়াত 400 বুলি এনেকৈ লিখাইছোঁ তো আৰু এটা ষ্টিকাৰ এইপিনে লগাব আছে সিমানতে হৈ যাব আৰু দেখিবলৈ লুকটো বহুত ধুনীয়া লাগিছে আপোনালোকে চাই লওক আৰু কি হ'ল ডমিনাৰ যোনটো এইটো গাৰ্ড থাকে যেনেকৈ আপুনি জানে ন এবাৰ ভাঙি দিছিলে মোৰ গাৰ্ডটো তো সেইকাৰণে বেয়া লাগিছিলে তো সেইকাৰণে খুলি দিলোঁ খোলাৰ পিছত কি হ'ল এইটো ঢিলা হৈ থাকে নটটো লগোৱাৰ পাছতো এইটো ঢিলা হৈ থাকে ন তো সেইকাৰণে কি ক'লোঁ সেই যোনখন ভাঙিছিলে তাৰপৰা এইটো কাটি পিনে এনেকৈ লগাই দিছোঁ যোগাৰ মানে এতিয়া নিহিলে এখন আৰু ক'বলৈ গ'লে সেইখন এৰোৱাৰ পিছত ভালহে লাগিছে মানে বাইকখন দেখিবলৈ তো এতিয়া কামবোৰ হৈ থাকক যেতিয়া একদম পূৰা কমপ্লিট হৈ যাব এইটো বনোৱা তাৰপিছত আপোনাৰ লগত দেখাই আছোঁ
তো হৈ গ'ল এইফালে 400 এনেকৈ লিখা আছে আৰু এইফালে এনেকুৱা আৰু ইমানতে খতম ধুনীয়া লাগিছে এতিয়া বাইকখন মানে পিছফালৰ চকাটো মোৰ বাইকৰ কাম কমপ্লিট সেইকেইটা ষ্টিকাৰকেইটা দেখিছে তো এতিয়া মই বাইকখন চলাব সিমানে কাৰণ মোৰ চাব মন গৈছে কেনেকুৱা লাগে বাইকখন এতিয়া চলোৱা অৱস্থাত মই তাৰ এনএছখন চলাওঁ আৰু প্ৰথম এতিয়া যাওঁ তেল ভৰাবলৈ তেল ভৰাই পিনে যাম ঘৰত লেটছ গো ঐ ষ্টাৰ্ট নাই হোৱা আৰে মই চাম বুলি কৈছোঁ ঐ তো আপোনালোকে চাওক কিমান ধুনীয়া লাগিছে বস্তুটো ঘূৰি যাব মানে কেমেৰা ৰেকৰ্ড হৈছে নাজানো কিন্তু এনেকৈ দেখিবলৈ বহুত ভাল লাগিছে চকাটো ঠিকে আছে এনেকুৱা সৰু সৰু অলপ ডিটেইলিংবোৰ ভাল লাগে মানে তো ইয়াৰ বাইকখনত তেল ভৰাই বোলে তেলে নাই তেল নাই বাদ দে সেইখনতে বল সেইখনতে বল সেইখনো নাই আকৌ সুধি চাওঁ চাগে আহিলে চাগে তেল সেইখনত কি হৈছে এনেকে হ'ব নিজে বাইকখন চলাই থাকোঁতো তই ইমান গম নাপাওঁ কেনেকুৱা হয় কিন্তু এতিয়া নিজৰ বাইকখন দেখিছোঁ তো ভাল লাগিছে এই ট্ৰাকখন পাৰ কেলৈ নকৰে ৰে মোৰ মতে ইয়াত তেল থাকিব লাগে নে নাই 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 তেল নাই ইয়াতো তেল নাই দেখোন বেটা ই যে আকৌ আগৰখনত যাম বুলি কৈছে আগৰখনতো নহয় ই যদি আগৰখনত যায় আগৰখনত যাবলৈতো মোৰো তেল নাই মই পিছফালে কৈ আছো ন এটা বস্তু ভাল লাগিছে কোনে কোনে মোৰ বাইকখন চাইছে চব গম পাই গৈছো মানে তো ভাল লাগে এনেকে মনটো ট্ৰাকখন পাৰটো হওক কেলে গোটেই ধূলি খাই আছো মানে ইয়াক কেলে পাৰ হ'বলৈ দিছো মই ভিডিঅ' কৰি আছো মানে পিছফালৰ পৰা ন নহ'লে আগফালে গ'লে গমেই নাপাম মই একো কোনে কোনে মোৰ বাইকখন চাইছে এতিয়া তাত যদি তেল নাথাকে ৰাম ৰাম হৈছে আৰু আপোনাৰ চব তাপুলি মাৰি থাকে চাওক গোটেই মানে ৰাস্তাটোতো বেয়া হৈ আছে ন তো এবাৰতে ভাল কৰি দিলে কি পৰে সিহঁতৰ নাজানো গোটেই এইবোৰ তাপুলি মাৰি থৈছে কিমান দিনো থাকিব এইবোৰ বেছি দিন নাথাকেই খতমেই হ'ব এতিয়া পৰাই টুকুৰা টুকুৰাকৈ ওলাব ধৰিছে কালি মানে এইবোৰ তাপুলিবোৰ কালি মাৰিছে আজি ওলায়ে গৈছে আৰু চলায়ো ভাল নালাগে ন এনেকৈ হে ভগৱান ইয়াত তেল থাকক ইয়াত তেল আছে মুখখনো ভৰাই লওঁ নেকি যিহেতু মোৰো তেল নাই ঐ মুখখন ভৰা হা ঐ কিমান ভাবি এনেকৈ খুলি গ'ল হৈছে এনেই উৰি যাব ৰখিছে আচ্ছা আচ্ছা ফুচকা খাব ফুচকা তো দিনটো মানে কি হৈছে নাজানো ইমান গৰম লাগিছে ন মোৰ বুলিয়ে নহয় আজি বতৰটোৱে এনেকুৱা গৰম হৈছে মানে ঠাণ্ডা দিন ন জানুৱাৰী মাহ নিচিনা লাগাই নাই মোৰে লাগিছে নে কি হৈছে নাজানো দেই কিন্তু গৰমটো লাগিছে দেই মানে ঘামি গৈছোঁ মই নাপালোঁ তেল চেল নাই নো স্পীডিং
তো পাই গ'লো প্ৰিয়মৰ ঘৰলৈ আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ ভিডিঅ'টো চাই আছে তো প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব যে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু এতিয়া যাওঁ প্ৰিয়মক লৈ পিনে মেৰামিফি খাবলৈ ভিডিঅ'টো ব্লগ বনাম বুলি ভাবিছিলোঁ লগতে কিন্তু ষ্ট'ৰেজ খতম হৈ গ'ল আৰু ইম্পৰ্টেণ্ট ফাইলছ আছিলে মোৰ গেলেৰীত আৰু ডকুমেণ্টছ বহুত আছিলে তো সেইটো কাৰণে ডিলিট কৰিব নোৱাৰিলোঁ তো সেইটোৱে আৰু তো লগ পাই আছোঁ নতুন ভিডিঅ'ত